গ্লাছ ঘূৰাই। ঐ, খানা খাবলৈ আহিছ, চুপ চাপ খানা খাবি, ভিতৰত ভোলা লগত খাবি, যা। ক্লাছটো মেইনটেইন কৰিব লাগে। অ, কি ক্লাছৰ কথা কৈ খুৰা? তই লগানে ভোকে পৰি থাকিবি আৰু মই তোক এৰি গুচি যাম, হে? তই মোক কেৰপাটা পাইছা? আই, হাতো কথা নকবি, হাতো কথা নকবি। কেৰপাটাই মোক কল পৰ্যন্ত খাবকৈ গৈছি। ঐ ফলা, সঁচা কথা ক, মামে এতে আছিল না নাছিল? ও নাই নাই, মানে আছিল, ও আছিল নহয় নাছিল, মানে ইটাও না আগতেও নাছিল। বৰলাকাই আজিৰ খণ্ডটি উপভোগ কৰক সন্ধিয়া 7 বজাত আৰু নিশা 10 বজাত।